တူစနေတေယကပနီယထလဲကြရမဒုတကေတလစ်စတကိစုဂန္ဓောလေဟောလေကုန်နဂန္ဓောလေသခိလိကိမန်ဂန္ဓောလေမန္ဓောရဆောগীত আছে
ছবিখনো আপোনাৰ যথেষ্ট এতিয়া চৰ্চাত আছে, ছবিখনক লৈ আপুনি কি ক'ব, ছবিখনৰ বিষয়ে আপুনি কি ক'ব বিচাৰিব? ছবিখনৰ বিষয়ে মই বিশেষ নকওঁ, আপোনালোকে নিজে আহি চাই পেলাই যদি আপোনালোকে কয় বেছি ভাল পাওঁ, আৰু আমি বিচাৰিছোঁ যে সকলোৱে ছবিখনলৈ আহি ছবি চাওক। আৰু ছবিখন ৰিলিজ হ'ব 6 ছেপ্টেম্বৰ তাৰিখে, কিন্তু তাৰ আগতে আজি যিহেতু আমাৰ মিউজিক লঞ্চ হৈছে, সকলোকে এটি মাত্ৰ অনুৰোধ আপোনালোকে যাতে গীতসমূহ পাইৰেচি নকৰে, কাৰণ পাইৰেচিৰ কাৰণে আমাৰ বহুত ইণ্ডাষ্ট্ৰি নষ্ট হৈ গ'ল, আমাৰ কেছেট ইণ্ডাষ্ট্ৰি নোহোৱা হৈ গ'ল, চিডি নোহোৱা হৈ গ'ল। এতিয়া যোনটো আমাৰ যি যি প্লেটফৰ্মত অলৰেডি মানে গানবোৰ আমাৰ এভেইলেবল থাকে, টাইমছ মিউজিকৰ আপোনালোকে পাব, বিভিন্ন ধৰণৰ আপুনি ইয়াত পাব, আইটিউনছত পাব, বা হয়তো চাবনত পাব, গানাত পাব, বিভিন্ন ধৰণৰ আপোনালোকে প্লেটফৰ্মত পাব। গানসমূহ আপোনালোকে যাতে মানে কিনি পেলাই শুনে, কাৰণ আপোনালোকে যদি ছবিঘৰলৈ আহি ছবি নাচায়, গান যদি কিনি নুশুনে, আমি আচলতে ইণ্ডাষ্ট্ৰিটোক আগবঢ়াই লৈ যাবলৈ আমাৰ যথেষ্ট অসুবিধা হ'ব। গতিকে অসমবাসী ৰাইজক অনুৰোধ জনাইছোঁ, কাঞ্চনজংঘাৰ গীতসমূহ আপোনালোকে শুনক, আৰু অকল কাঞ্চনজংঘা বুলি নহয়, অসমীয়া ছবি যিমানবোৰ আহিবলগীয়া আছে সকলোবোৰৰ গীত শুনক, ছবিঘৰলৈ গৈ ছবি চাওক, আমাক সহায় কৰক, আৰু গীতবোৰ ভাল পাব বুলি মোৰ বিশ্বাস। খুব মৰম লগা গীত এটি গাইছোঁ কাঞ্চনজংঘাত, গীতটি আপোনালোকে মৰমেৰে ৰাখিব লাগিব বুলি। আপোনাৰ যিটো গীত গাইছে সেইটো বিশেষত্ব কি আছে? বিশেষত্ব বুলি আপোনাৰ গীতটি আচলতে খুব মৰম লগা গীত, এটি গীতটিত জুবিন দা, মই আৰু পাঞ্চনাই গাইছোঁ। জুবিন দাটো অভিয়াছলি নিজৰ লিপছতে গাইছে, গতিকে হিৰোইনগৰাকীৰ লিপছত লিপছৰ বাবে মই কণ্ঠদান কৰিছোঁ, আৰু পাঞ্চনাই সৰু ভনীয়েকৰ কেৰেক্টাৰটোৰ কাৰণে গাইছে। প্ৰকৃতিক লৈ গীতটি, গোটেই গীতটি ধুনীয়াকৈ লিখা হৈছে, প্ৰকৃতিৰ আপুনি মানে খুব ধুনীয়াকৈ প্ৰকৃতিৰ বিষয়ে বৰ্ণনা কৰা হৈছে, এটা প্ৰকৃতিৰ প্ৰতি থকা ভালপোৱা বা মৰম খুব ধুনীয়াকৈ বৰ্ণনা কৰিছে। গীতটি শুনিলে আপুনি গম পাব, আৰু গীতটি শুনাৰ লগে লগে কিবা এটা ভাল লাগি যায়। এইটো কাৰণে নহয় যে গীতটি মই গাইছোঁ, কিন্তু আপুনি মিউজিকেলিয়ে হওক, লিৰিকেলিয়ে হওক, সমীৰে গীতটি লিখিছে, সুশাংক সমীৰে খুব মৰমলগাকৈ লিখিছে, গতিকে আমি ভালকৈ গাবলৈ চেষ্টা কৰিছোঁ। আৰু অকল এইটো গীত বুলিয়ে নহয়, প্ৰতিটো গীত খুব ভাল হৈছে, আপোনালোকে গীতসমূহ শুনক আৰু শুনি আমাক জনালে আমি বৰ ভাল পাওঁ। আমি আৰু এটা কথা জানিব বিচাৰিম, আপুনি যিহেতু ইয়াৰ এই ছবিখনৰ এটা গীত আপুনি গাইছে, আৰু আপুনি কি কেনেকুৱা ধৰণৰ আৰু কিবা গীতত আপুনি বৰ্তমান ব্যস্ত হৈ আছে নেকি, নতুন আপোনাৰ আহিবলগীয়া? নতুন মোৰ এটি বিহু এলবামৰ কাম চলি আছে, জুবলীৰ বিহু বুলি, গতিকে বেলেগ গীত লিখিছোঁ, আগতে সুৰ কৰিছোঁ, বিহু কেতিয়াও লিখা নাছিলোঁ, প্ৰথমবাৰ অকণ সাহস কৰিছোঁ, এটি বিহু লিখিছোঁ আৰু সুৰ কৰিছোঁ, তাৰ বাহিৰে বেলেগ বহুতো শিল্পীৰ গীত আছে তাতে লিখিছে বা সুৰ কৰিছে, গীতটি মই গাম। আৰু এলবামটো চলো হয় নে আৰু লগত মোৰ কোনোবা থাকিব এতিয়াই ক'বলৈ আচলতে অকণমান দিগদাৰ, কাৰণ আমি যিহেতু কাম কৰি আছোঁ শেহতীয়াভাৱে সেই কামটো চলি আছে, আৰু কেইটামান মোৰ বম্বে কেইটামান প্ৰজেক্ট চলি আছে, আচলতে অকণ ফ'ক লৈ কাম কৰি আছোঁ, গতিকে ক্ৰমান্বয়ে যেতিয়া কামবোৰ হৈ যাব আপোনালোকক জনাবলৈ পালে আমি তেতিয়া বেছি ভাল পাওঁ। যিটো আপুনি বিহু গীতৰ কথা ক'লে অকণমান আমাক গুণগুণাই শুনাব নেকি? ঠিক আছে, মই লিখা গীতটি অকণমান দুটি লাইন আপোনালোকক গাই দিছোঁ। সেই কপনি উঠিলে এজাৰত, এই ঘনাই তোলে পৰ এ মনত, সেই কপনি উঠিলে এজাৰত, এই ঘনাই তোলে পৰ এ মনত, চেনাইটি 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 অ, কপনি উঠিলে এজাৰত, এই ঘনাই তোলে পৰ এ মনত। ধন্যবাদ, ধন্যবাদ, বহুত ধন্যবাদ। জুবিনৰ সৈতে আৰু এটা কথা আছে, তাত মই যেতিয়া বম্বেত গৈ প্ৰথম এষ্টাব্লিছ হৈছোঁ আৰু অলপ অলপ, তেতিয়া শ্যামন্ত পবিত্ৰ ইয়াতোকে বম্বেত থাকিবলৈ ল'লে, মোৰ ঘৰতকৈ অলপ দূৰত থাকে, প্ৰায় এঘণ্টা ডেৰ ঘণ্টা ৰাস্তা, তো এদিন ৰাতি ওলালেহি, তাৰপিছত আমি প্ৰায় একেলগে থকা আৰম্ভ কৰিলোঁ আৰু, মই তাহাঁতৰ ঘৰত যাওঁ, তাহাঁতি মোৰ ইয়াত আহে, তো সিহঁত কি কৰিবলৈ গৈছিলে তেতিয়া, ই পবিত্ৰ টেক্সটাইল ইঞ্জিনিয়াৰ, ই হৈছে ইঞ্জিনিয়াৰ ছফ্টৱেৰ।